जुगलहारी द्रबहु सुदशरथ अजीर बिहारी। फ्रेंड्स আমি হনুমান মন্দির আহি পালো আর আপনালোক এতিয়া ভিতরলে লৈ যাম, কিন্তু ভিতরলে লৈ যোৱাৰ আগতে একদম ভিডিওটো একদম প্রথমৰ পৰাই আৰম্ভ কৰি দিওঁ বা স্টার্ট কৰো, আপোনালোকক দেখুৱাম প্রথমৰ পৰাই। তো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব। হেল্ল' এভরিওয়ান, কি খবৰ আপোনালোকৰ? মই বৰ্ণালীয়ে স্বাগতম জনাইছোঁ আপোনালোকক বৰুৱা সিষ্টাৰ্ছ কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিওলৈ। আমি এতিয়া যাবলৈ ওলাইছোঁ অভয়পুৰি গান্ধী মৈদানৰ ওচৰতে অৱস্থিত হনুমান মন্দিৰলৈ। আমাৰ আজিৰ ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে প্লিজ কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু কোনোবা যদি আমাৰ চেনেলত নতুন আছে তেতিয়াহ'লে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইবৰ কাষতে থকা বেলটো মাৰিবলৈ নাপাহৰিব। তেন্তে বলক আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। গাড়ীত বহি ললোঁ আমি আৰু যাবৰ কাৰণে একদম সাজু। তো বলক এতিয়া আমি গৈ থাকোঁ। ফ্ৰেণ্ডছ চাওক ইমান ধুনীয়া এটা পৰিৱেশ, চাৰিওফালে কেৱল সেউজীয়া। আমাৰ পূজা হৈ গ'ল, এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ। তো আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। সকলোৱে ভালে থাকক, সুস্থ থাকক আৰু কৰোণাৰ যিখিনি নীতি নিয়ম আছে সেইখিনি মানি চলক। বাই বাই এভৰিওৱান, হেভ এ নাইচ ডে। Mm-hmm.